মৰমৰ ছাত্র ছাত্রীসকল এছএছ এডুকেশ্যন ব্লকৰ তলপৰ পৰা তোমালোক আটাইকে মোৰ আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছো আজি তোমালোকৰ লগত মই আলোচনা কৰিম দশম মান শ্ৰেণীৰ সোশিয়াল সায়েন্সৰ প্ৰথম যিটো খণ্ড ইতিহাস আৰু সেই ইতিহাসৰ প্ৰথম পাঠ বংগ বিভাজন আৰু স্বদেশী আন্দোলন আৰু এই বংগ বিভাজন আৰু স্বদেশী আন্দোলনৰ মাজত যিকেইটা এম চি কিউ মই পাম আৰু যিকেইটা এম চি কিউ তোমালোকৰ কাৰণে পৰীক্ষাত 100% কমন বুলি মই ভাবোঁ সেইকেইটা তোমালোকলৈ মই আঙুলিয়াই দিছোঁ কৰোঁ তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰথমৰ পৰা শেষলৈ চাবা ইয়াৰ প্ৰথমটো এম চি কিউ হৈছে বন্দিনী ভাৰত নামৰ নাটকখন কোনে ৰচনা কৰিছিল ইয়াতে চাৰিটা অপশ্যন আছে প্ৰথম অপশ্যনটো হৈছে অমৰনাথ গিৰীশ কুমাৰ অমৃত প্ৰভা আৰু অম্বিকাগিৰি ৰায়চৌধুৰী আমাৰ ইয়াৰ সঠিক এনচাৰটো হ'ব অম্বিকাগিৰি ৰায়চৌধুৰী নেক্সট অপশ্যনলৈ যাম আমি কুৱেশ্যনলৈ যাম 1905 খ্ৰীষ্টাব্দত কোন তাৰিখে বংগ বিভাজন কাৰ্যকৰী কৰা হৈছিল ইয়াৰ অপশ্যন চাৰিটা 26 জানুৱাৰী 16 অক্টোবৰ 15 আগষ্ট আৰু 14 মাৰ্চ আমি নিশ্চিতভাৱে জানো 1905 চনৰ 16 অক্টোবৰ তাৰিখে বংগ বিভাজনটো কাৰ্যকৰী কৰা হৈছিল কুৱেশ্যন নম্বৰ 3 পূৰ্ববংগ আৰু অসম নামৰ প্ৰদেশখনৰ ৰাজধানী স্থাপন কৰা হৈছিল ক'ত কৰা হৈছিল ইয়াতে চাৰিটা অপশ্যন আছে শ্বিলঙত কৰা হৈছিল নে পাকিস্তানত কৰা হৈছিল না বংগদেশত নে ঢাকাত আমি ৰাজধানী ঢাকালৈ স্থানান্তৰিত কৰা হৈছিল কোনজন ভাইচৰৰ শাসনকালত বংগ বিভাজন কাৰ্যকৰী কৰা হৈছিল লৰ্ড মিণ্টো লৰ্ড নেথানিয়েল কাৰ্জন লৰ্ড হামিল্টন আৰু লৰ্ড ট্ৰিপন ইয়াৰ শুদ্ধ উত্তৰটো হ'ব লৰ্ড নেথানিয়েল কাৰ্জন ভাৰতীয় জাতীয়তাবাদৰ প্ৰাণকেন্দ্ৰ বুলি কোন ঠাইক অভিহিত কৰা হয় ইয়াত চাৰিটা অপশ্যন আছে তোমালোকে ধুনীয়াকৈ লক্ষ্য কৰিবা অপশ্যন চাৰিটা দিল্লীক বাংলাদেশক বংগদেশক না ঢাকাক আমি স্পষ্টকৈ ক'ব পাৰোঁ ইয়াৰ এনচাৰ হ'ব বংগদেশ যুগান্তৰ নামৰ সংবাদ পত্ৰখন সম্পাদনা কোনে কৰিছিল অমৃতলালে কৰিছিল না ভূপেন্দ্ৰনাথ দত্তই কৰিছিল না অৰবিন্দ ঘোষ না মহিৰাম বসু ইয়াৰ শুদ্ধ উত্তৰটো হ'ব ভূপেন্দ্ৰনাথ দত্তই কৰিছিল বংগদেশৰ একত্ৰীকৰণ কেতিয়া কৰা হৈছিল 1910 খ্ৰীষ্টাব্দৰ 22 ডিচেম্বৰত না 1911 চনৰ 12 ডিচেম্বৰ 1912 খ্ৰীষ্টাব্দৰ 2 ডিচেম্বৰত না 1913 চনৰ 22 ডিচেম্বৰত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1911 চনৰ 12 ডিচেম্বৰত কৰা হৈছিল বংগদেশত জাতীয় শিক্ষা পৰিষদ গঠন কেতিয়া কৰা হৈছিল ইয়াতো চাৰিটা অপশ্যন আছে 1902 চনৰ 5 আগষ্ট 1903 চনৰ 26 আগষ্ট 1904 চনৰ 15 আগষ্ট আৰু গ আছে 1906 চনৰ 11 মাৰ্চত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন গ 1906 চনৰ 11 মাৰ্চত কৰা হৈছিল বেংগল কেমিকেলছ নামৰ উদ্যোগটোৰ প্ৰধান উদ্যোক্তা কোন আছিল ইয়াত আচাৰ্য প্ৰফুল্ল ৰায়ৰ নাম আছে অমৃতলাল বসু আছে গিৰীশ ঘোষ আৰু ক্ষীৰোদ প্ৰসাদ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব আচাৰ্য প্ৰফুল্ল ৰায় বংগলক্ষী কঠন মিল নামৰ উদ্যোগটোৰ প্ৰধান উদ্যোক্তা কোন আছিল অম্বিকাগিৰি ৰায়চৌধুৰী নীলৰতন চৰকাৰ ভূপেন্দ্ৰনাথ আৰু আছে লৰ্ড মিণ্টো ইয়াৰ শুদ্ধ উত্তৰটো নিশ্চিতভাৱে নীলৰতন চৰকাৰ হ'ব অসম নামৰ প্ৰদেশখন কেতিয়া গঠন কৰা হৈছিল ইয়াতো ঠিক চাৰিটা অপশ্যন আমি পাম 1874 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰীত 1884 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰীত 1885 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰীত নে 1887 চনৰ 7 ফেব্ৰুৱাৰীত ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1874 খ্ৰীষ্টাব্দৰ 7 ফেব্ৰুৱাৰীত আমি নেক্সট প্ৰশ্ন হৈছে ঢাকাক ৰাজধানী হিচাপে লৈ প্ৰস্তাৱিত পূৰ্ববংগ আৰু অসম নামৰ প্ৰদেশখনৰ জনসংখ্যা কিমান আছিল ইয়াতো ঠিক আমি চাৰিটা অপশ্যন পাম চাৰিটা অপশ্যনৰ ভিতৰত ক নম্বৰত আছে 5 কোটি 10 লাখ 4 কোটি 10 লাখ 3 কোটি 10 লাখ 6 কোটি 10 লাখ ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 3 কোটি 10 লাখ নেক্সট প্ৰশ্ন হৈছে বন্দে মাতৰাম সংবাদ পত্ৰৰ সম্পাদক কোন আছিল সুৰেন্দ্ৰনাথ বন্দ্যোপাধ্যায় বংকিমচন্দ্ৰ চট্টোপাধ্যায় ৰবীন্দ্ৰনাথ ঠাকুৰ ঋষি অৰবিন্দ ঘোষ
ইয়ার শুদ্ধ উত্তরটি হব ঋষি অরবিন্দ ঘোষ। নেক্সট প্রশ্ন হয়েছে কার নেতৃত্বত ছাত্র সংসদ গঠন করা হয়েছিল, রবীন্দ্রনাথ ঠাকুরে করেছিল না অমৃতলাল বসুয়ে করেছিল না অমরেন্দ্রনাথ না সুরেন্দ্রনাথ বন্দ্যোপাধ্যায়। ইয়ার শুদ্ধ উত্তরটি হব সুরেন্দ্রনাথ বন্দ্যোপাধ্যায়ের নেতৃত্বত ছাত্র সংসদ গঠন করা হয়েছিল। স্বদেশী আন্দোলনক কেন্দ্র করে রবীন্দ্রনাথ ঠাকুরে রচনা করা গীত কিমানটা আছিল, আমি 33টা পাইছো না 18টা না 23টা না 22টা? ইয়ার শুদ্ধ উত্তরটো হব 23টা গীত আছিল। মৰমৰ ছাত্র ছাত্রীসকল, আজি মই এইকেইটা প্রশ্নই তোমালোকলৈ আগবঢ়ালোঁ। পরবর্তী মই যিটো ভিডিও তোমালোকলৈ আগবঢ়াম সেই ভিডিওখনত বাকী এম চি কিউৰ প্রশ্নসমূহ পাই যাবা। মই আশা কৰোঁ মোৰ ভিডিওসমূহ যদি তোমালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কমেন্ট আৰু শ্বেয়াৰ কৰিবলৈ পাহৰি নাযাবা। লগতে যেতিয়া মই ইউটিউব চেনেলত এৰি দিম ভিডিওটো তেতিয়া তোমালোকে ছাবস্ক্রাইবও কৰিবা। থেংক ইউ সো মাছ। থেংক ইউ ভেরি মাছ।